গোৰেশ্বৰত মাটিৰ পৰা নিৰ্গত ধোঁৱাই সৃষ্টি কৰিছে ৰহস্যৰ। চাৰিদিনে মাটিৰ তলৰ পৰা নিৰ্গত হৈ আছে বিষাক্ত গেছ। তামোলপুৰ জিলাৰ গোৰেশ্বৰ থানা অন্তৰ্গত বেঙেনাহাটীত যোৱা চাৰিদিনে নিৰ্গত হৈছে বিষাক্ত ধোঁৱা। আচলতে কি আছে মাটিৰ তলত যাৰ বাবে গৰম ধোঁৱা নিৰ্গত হৈছে প্ৰতিদিনে? প্ৰায় ধোঁৱা বাহিৰ হৈছে গাটা এটাৰ পৰা। আমি ভয় খাই কেনে সোনকালে হেৰি দিলোঁ, আপোনালোকক খবৰ দিলোঁ। এতিয়া ধৰিবই নোৱাৰি, তলৰ গাটাৰ পৰা মানে ধোঁৱা বাহিৰ হৈ আছে। চাৰিদিনৰ পিছত আজি প্ৰশাসনৰ উদ্যোগত জেচিপিৰে গাঁত খান্দি চোৱাৰ পিছত পুনৰ গৰম পানী নিৰ্গত হোৱা ঘটনাই আতংকিত কৰিছে অঞ্চলবাসীক। উল্লেখযোগ্য যে বিগত 12 ছেপ্টেম্বৰৰ পৰা গোৰেশ্বৰৰ বেঙেনাহাটী অঞ্চলত মাটিৰ পৰা নিৰ্গত ধোঁৱাই সৃষ্টি কৰিছে আতংকময় পৰিৱেশৰ। অৱশ্যে আজিও কোনো সদুত্তৰ পোৱা হোৱা নাই এই ঘটনাৰ। মাটিৰ তলৰ পৰা প্ৰতিদিনে গৰম ধোঁৱা ওলাই আছে যদিও ইয়াৰ কোনো সঠিক উত্তৰ লাভ কৰিব পৰা হোৱা নাই। এটা ভকভকনি শব্দ শুনিবলৈ পায় আৰু তেতিয়া মহিলাগৰাকীয়ে সেইটো প্ৰত্যক্ষ কৰাত তাৰ পৰা ধোঁৱা নিৰ্গত হোৱা দেখিবলৈ পায় আৰু কিছু সময়ৰ পিছত তাৰ পৰা পানী, গৰম পানী আৰু ধোঁৱা নিৰ্গত হৈ থাকে। মানে জেচিবিৰে কিছু দ গাত খান্দি জাষ্ট ইতিমধ্যে আমি সেই খান্দা কামটো শেষ কৰিছোঁ আৰু খান্দোতে মানে পথাৰৰ লেভেলৰ পৰা 4-5 ফুট তললৈকে খান্দা হয়, কিন্তু তাত গোটেই শুকান মাটি ওলায় আৰু মাটিৰ পৰা ভাপ ওলাই মাটিও গৰম পোৱা যায়। গতিকে এনেধৰণে বৰ্তমান পৰিস্থিতি হৈ আছে। গতিকে আমি অসম বিজ্ঞানভাৰতী গোৰেশ্বৰ শাখাই এই আমাৰ বিজ্ঞানীসকলৰ লগত যোগাযোগ ৰক্ষা কৰি আছোঁ। হয়তো এই বিষয়টো কি ইয়াত কি ক্ৰিয়া প্ৰতিক্ৰিয়া হৈছে বা কিয় এনে পৰিস্থিতি হ'ল সেইটো আমি উদঘাটনৰ কাৰণে বিজ্ঞানীসকলৰ লগত যোগাযোগ চলাই আছোঁ। প্ৰাথমিক পৰ্যবেক্ষণত কি বুলি গম পোৱা গৈছে? এনে প্ৰাথমিক পৰ্যবেক্ষণত এইটো নিৰ্ধাৰণ আমি নিশ্চয় কৰিব পৰা হেৰিত নাই, কিন্তু তথাপিতো মানুহে এটা যে তাত হয়তো চূণশিলৰ দৰে ক্ৰিয়া হয়তো তলত থাকিব পাৰে। উল্লেখযোগ্য যে ভূতত্বৰ কোনো বিসংগতিৰ বাবে সংঘটিত হোৱা বুলি সন্দেহ কৰা এই ঘটনাস্থলীত যি ধোঁৱা নিৰ্গত হৈছে সেয়া অতিকৈ দুৰ্গন্ধযুক্ত। আনকি ঠাইটুকুৰাৰ মাটিও গৰম হৈ পৰা দেখিবলৈ পোৱা গৈছে। সম্প্ৰতি গোৰেশ্বৰ আৰক্ষী থানাৰ আৰক্ষী বিষয়া, গোৰেশ্বৰ ৰাজচক্ৰ চক্ৰ বিষয়া, স্থানীয় বি টি আৰৰ জনপ্ৰতিনিধি পবিত্ৰ কুমাৰ বড়ো আৰু গোৰেশ্বৰ বিজ্ঞান সমিতিৰো লাগিছে ঘটনাৰ উৎস বিচাৰি হাহাকাৰ। প্ৰকৃততে কিহৰ বাবে আজি চাৰিদিনে মাটিৰ তলৰ পৰা নিৰ্গত হৈছে ধোঁৱা আৰু গেছ, তাৰ প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই। ইপিনে আজি 15 ছেপ্টেম্বৰত প্ৰশাসন আৰু গোৰেশ্বৰ বিজ্ঞান সমিতিৰ এটি দলৰ উপস্থিতিত সন্ধিয়া জেচিবিৰে মাটি খান্দি ধোঁৱা ওলোৱাৰ উৎস বিচৰা হ'ল যদিও কোনো সুফল পোৱা নহ'ল। গৰম গেছ নিৰ্গত হৈ থকাৰ বাবে মাটি শুকান হৈ পৰিছে। মাটি খান্দি দিয়াৰ পিছত এতিয়া গৰম পানী নিৰ্গত হ'বলৈ লৈছে ঠাইটুকুৰাত। প্ৰশাসনে ঠাইটুকুৰা বাহিৰে আৱৰি ৰাখি পৰিস্থিতি তদাৰক কৰি আছে যদিও কালি পৰহিলৈ উপস্থিত হৈ ঘটনাৰ প্ৰকৃত সন্ধানত নামিব বুলি জানিবলৈ দিছে বিজ্ঞান সমিতিৰ বিষয়ববীয়াই। ঘটনা সন্দৰ্ভত বৰ্তমান গোৰেশ্বৰ অঞ্চলত চেপা উত্তেজনা বিৰাজ কৰিছে আৰু এয়া ভূতত্বৰ কোনো বিসংগতিৰ বাবে হ'ব পাৰে বুলি শংকিত হৈছে স্থানীয় ৰাইজ। গোৰেশ্বৰ আৰক্ষীয়েও প্ৰতিটো মুহূৰ্ততে উক্ত ঘটনাত নজৰ ৰাখিছে যদিও ভূতত্ত্ববিদে বিজ্ঞানসন্মতভাৱে পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতে প্ৰকৃত ঘটনা পোহৰলৈ আহিব বুলি সচেতন মহলে জানিবলৈ দিছে। আৰু ইতিমধ্যে অসম বিজ্ঞান সমিতিৰ লগত যোগাযোগ কৰে বিজ্ঞান সমিতিৰ সভাপতি আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক অবনী কুমাৰ ভাগৱতী ছাৰৰ লগত যোগাযোগ কৰোঁ আৰু তেতিয়া ভাগৱতী ছাৰে এই বিষয়টো সম্পৰ্কত আৰু সূক্ষ্মভাৱে অধ্যয়ন কৰি তেওঁলোকক খবৰ কৰিবলৈ কয়। ডেস্ক ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।